সুখবৰ যিসকল কিষাণ অধিকাৰী আছে তেখেতসকলৰ বাবে সুখবৰ এ জনাব গৈ আছো। আপুনি যে 12 নম্বৰ কিস্তি পাবলৈ গৈ আছে, সেই 12 নম্বৰ কিস্তি পাবলৈ আপুনি কেনেকুৱা কি কি কৰিব লাগিব সকলো জানিবলৈ আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকক, তেতিয়া আপুনি বুজি পাব সেই 12 নম্বৰ কিস্তিত আপোনালোকে 2000 টকা কেনেকৈ পাব, আপোনালোকে কেনেদৰে কি কৰিব এইটো জানি লওক, ডকুমেণ্টছ কি কি লাগিব তাৰ বিষয়ে ভালকৈ জানি লওক। যদি আমাৰ ভিডিঅ'টো ভাল পায় তেনে আপুনি শ্বেয়াৰ কৰি যাব, আপোনাৰ লগতে আপোনাৰ 10 জনে এই কথাটো গম পাব। আপুনি প্ৰথমে দিব লাগিব যে কৃষক আইডি, কিষাণ আইডি বুলি কয়, সেই কিষাণ আইডিটো উলিয়াবলৈ হ'লে কেনেকৈ উলিয়াব, তাতে আপুনি বেংক পাছবুক লৈ আপুনি কোনোবা অনলাইন কেফেত গৈ আপুনি সেইটো কিষাণ আইডি উলিয়াই আপুনি প্ৰিণ্ট আউট কৰিব লাগিব। দ্বিতীয়তে আপোনাৰ লাগিব জমাবন্দী, সেই জমাবন্দী কেনেকৈ উলিয়াব, আপুনি সেই জমাবন্দী উলিয়াবৰ কাৰণে আপুনি আপোনাৰ যি খাজানা ৰচিদ হয় সেই খাজানা ৰচিদটো লৈ আনি কোনোবা আপোনাৰ ওচৰৰে যি নিকটৱৰ্তী আপোনাৰ অনলাইনৰ কাম কৰে তেখেতসকলক দিলে আপোনাক সেই জমাবন্দীটো আপোনাৰ উলিয়াই দিব পাৰিব অতি সহজে। আপুনি চাওকচোন লাষ্ট ডেট একেবাৰে নাই, আপুনি একেবাৰে এই আগষ্ট মাহত দি খতম কৰিব লাগিব ন, তেতিয়াহে আপুনি ছেপ্টেম্বৰ মাহত সেই যি 2000 টকা পাবলগীয়া আছে সেইটো পাব। আপুনি তাৰপিছতে আপুনি আনিব লাগিব আপোনাৰ বেংক পাছবুক, আধাৰ কাৰ্ড, পান কাৰ্ড আৰু এখন ফৰ্ম থাকিব, সেই যি ডিক্লাৰেশ্যন ফৰ্মত আপুনি ছাইন কৰা সেইখিনি, যিটো আপোনাৰ জিলা কৃষি কাৰ্যালয় হয় সেই জিলা কৃষি কাৰ্যালয়ত ইতিমধ্যে আপোনালোকে এই ডকুমেণ্টছখিনি জমা কৰক আৰু এইকেইদিন খুব সোনকালে জমা কৰিলেহে আপোনালোকে সেই ছেপ্টেম্বৰ মাহৰ পইচা পাব। নমস্কাৰ, SBI CSPN CSE ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আগন্তুক দিনত আপোনালোকক এনেকুৱা PM কিষাণ তথা অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ যিখিনি ছাবচিডি স্কিম থাকিব সেই স্কিম সকলো স্কিমো আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব। তেন্তে আপুনি যদি আমাৰ এই চেনেলত নতুনকৈ আহিছে তেন্তে আমাৰ পৰিয়ালৰ লগত সংযোগ হ'বলৈ আমাৰ যি ছাবস্ক্ৰাইব বুটাম আছে সেই ছাবস্ক্ৰাইব বুটামত আমাৰ টিপি লৈ আমাৰ এই পৰিয়ালৰ লগত সংযোগ হৈ আপোনাৰ যিখিনি জানিবলগীয়া স্কিম আৰু বিভিন্ন ধৰণৰ টেকনিকেল আমাৰ যিখিনি খবৰ আপোনালোকক এই মাধ্যমে জনাই যাম, সেয়েহে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। আমাৰ ভিডিঅ'টো ইমান শেষলৈকে চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আগন্তুক দিনত এনেকুৱা ভিডিঅ'খিনি আপোনালোকৰ বাবে প্ৰেৰণ কৰি যাম, তাৰ কাৰণে আমাৰ ভিডিঅ'খিনি চাই থাকিব আৰু লগতে আমাৰ ছাবস্ক্ৰাইব কৰি থ'ব, তেতিয়াহে আগন্তুক দিনত আপোনালোকৰ বাবে যি উপযোগী ভিডিঅ' হয় আপোনালোকক প্ৰেৰণ কৰি থাকিম, তাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ। তেন্তে এইখিনি সময়লৈকে আপোনালোকক বিদায় মাগিছোঁ, আগন্তুক দিনত এনেকুৱা এটা ভিডিঅ' লৈ আকৌ পুনৰ আহি আছোঁ। ধন্যবাদ।